চান্দা বৰঙণি দিওঁ। আমাক এই ঘৰটোত আমাৰ চবৰে অধিকাৰ আছে। আমাৰ আই দেউতাই ইয়াত চান্দা বৰঙণি দি গৈছে, ইলেকশ্যন কৰিম বুলি কৈ ছিলেকশ্যন কৰিলে, কৰি আমাক সোমাব দিয়া নাই। আমাৰ কিবা মহিলাৰ অধিকাৰ নাই নি? আৰু ভিতৰত যি কেইগৰাকী মহিলা আছে সিহঁতক সোমাব দিছে, সিহঁতি ভোট দিব পাইছে আৰু সিহঁতি কথা ক'ব পাইছে। আমি যে পোৱা নাই, আমি বাহিৰত কুকুৰৰ লিখি আছোঁ, প্ৰমোদক আমি কৈ পেলাই সোমাইছোঁ যে পিছাব কৰিব সোমাম, আমি আমাক সোমাব দিয়া নাই, ক'ত কৰিম ইয়াত বোলো টাউনটোত, এনেকৈ কৈ মিছা কথা কৈ আমাক তেতিয়া সোমাব দিছে। আৰু সোমাব দিলে ইলেকশ্যন প্ৰশাসনে তলা লগাই দিছে। আৰু আপোনালোকে কি বিচাৰে এতিয়া? কি বিচাৰে এতিয়া? বিচাৰিছোঁ যে যেতিয়ালৈকে ইয়াত উচিত বিচাৰটো নহয় তেতিয়ালৈকে চেণ্ট্ৰেলত চলাই থাকিব বুলি আমি এইটো আশা ৰাখোঁ। চেণ্ট্ৰেলৰ মানে পৱন সিং ঘাটোৱাৰটো ইয়াতে চেণ্ট্ৰেলৰ প্ৰেচিডেণ্ট হয়, সিদিনাখন তেওঁ আছিলে, তেখেতক কি ক'ব আপুনি? তেওঁ ভুল কৰাৰ কাৰণে এইটো হৈছে। ইলেকশ্যন নহ'লে, তেওঁ ছিলেকশ্যন কৰালে মানুহ দুগৰাকী চাৰিগৰাকী আগফালে থৈ ক'লে ছিলেকশ্যন হ'ব বুলি, আৰু দুগৰাকী চাৰিগৰাকী মানুহে ক'লে ইলেকশ্যনটো কেনেকৈ ছিলেকশ্যন হ'ব? হ'ব নোৱাৰে নহয়, ইলেকশ্যনেই লাগে। আগৰ আগচোৱা হাহালা কৰিলে যে আমাক ইলেকশ্যন লাগে, ইলেকশ্যন কৰিম, পিছত কেনেকৈ ছিলেকশ্যন হৈ গ'ল? সেইটো কাৰণে হ'বই লাগিব। আৰু যেতিয়ালৈকে অহা লোকসভা ইলেকশ্যন পৱন সিং ঘাটোৱাৰে প্ৰাৰ্থিত্ব বিচাৰিছে ডিব্ৰুগড় সাংসদৰ টিকেট, নিদো, ৰাইজক চলাব পৰা নাই। আমি কিমান কষ্টৰে কলম কাটিছোঁ, আমাক কোনোবা চাবলৈ গৈছে নি? নাই যোৱা নহয়, আমি কিমান দুখেৰে চলিছোঁ আমিহে জানো। ৰাইজক চলাব পৰা নাই ভালকৈ, আৰু কি টিকেট দিলে মানে টিকেট পালে ভালকৈ চলাব তেওঁ ৰাইজক? আমি সেইটো বিচৰা নাই। আমি কৈছোঁ যে ইলেকশ্যন ইয়াত হ'ব লাগিব, চেণ্ট্ৰেলে যেতিয়ালৈকে ইলেকশ্যন নহয় তেতিয়ালৈকে চেণ্ট্ৰেলে চলাই থাকিব। অসম চাহ মজদুৰ সংঘৰ মৰাণ শাখাৰ যিটো আমাৰ 29 জানুৱাৰীত ত্ৰিবাৰ্ষিক অধিৱেশন হ'ল, এই ত্ৰিবাৰ্ষিক অধিৱেশনখন বেআইনীৰ হোৱাত আমি বহুত ৰকম ইয়াত মাৰধৰ হ'ল আৰু বৰ অশান্তি সৃষ্টি কৰাত মানে তেখেতসকলে বলপূৰ্বক মানে বেআইন হিচাপে তেওঁলোকে আজি অফিচখন চলাই আছে। আৰু আমি কোৰ্টৰ পৰা যিটো আমি অৰ্ডাৰ চেণ্ট্ৰেল বডিৰ মানে অৰ্ডাৰ মানে লৈ পেলাই আমি যিটো আমি এটা অৰ্ডাৰ কপি আনি পেলাই আজি তালাল বন্ধ কৰিব লৈছোঁ। 15 তাৰিখে এইটো তাৰিখত আহিছিলে অৰ্ডাৰটো, কিন্তু তেওঁলোকে এইটো অৰ্ডাৰটো নামানি তেওঁলোকে ভিতৰে ভিতৰে অফিচত কাম চলাই আছে, অফিচৰ কামবিলাক চলাই আছে। গতিকে আজি আমি পুলিচ প্ৰশাসন মৰাণৰ পুলিচ থানাৰ পুলিচ প্ৰশাসনক আনি আজি আমি এই তালা বন্ধ কৰাইছোঁ অসম চাহ মজদুৰ সংঘৰ গেটখন। আজি এই অৱস্থা আজি কেনে, আজি অসম চাহ মজদুৰ সংঘটোত তেখেতসকলে অকল বাগানৰ চাহ শ্ৰমিককে চলাব পৰা নাই, যিহেতু তেওঁলোকৰ ইমান কেলেংকাৰী, আজি 33 বছৰ কাল তেওঁলোকে একে ঠাইত জেগাতে বহি পেলাহেনি তেখেতসকলে একোটা মানে ভাল এটা আমাক চাহ শ্ৰমিক ভালধৰণে চলাব পৰা নাই। আৰু তেওঁলোকে তেওঁ আজি MP ইলেকশ্যনত টিকেট ল'ব বিচাৰিছে, তেওঁ আমি লক্ষেশ্বৰ তাঁতি লক্ষেশ্বৰ ঘাটোৱাৰ পৱন সিং ঘাটোৱাৰে, তেখেতসকলে আজি চেণ্ট্ৰেলৰ প্ৰেচিডেণ্ট হৈ আজি MP ইলেকশ্যনত মানে টিকেট ল'ব বিচাৰিছে, কিন্তু তেখেতসকলে অসম চাহ মজদুৰ সংঘত জড়িত থকা শ্ৰমিকে অশান্তি পাই আছে। আজি চাহ মজদুৰ সংঘটোত একেটা মানুহে চলাই আছে, গতিকে আমি পৰিৱৰ্তন কৰিব বিচাৰিছোঁ, বেলেগ আমি সংগঠন মানে কমিটি গঠন কৰিব বিচাৰিছোঁ। তেখেতসকলে সেইটো হ'ব দিয়া নাই। আৰু আমি এই জেনেৰেল কাউঞ্চিলাৰ যিটো আমাৰ ৰূপেশ গোৱালা, তেখেতকো আমি মানে তেখেতসকলক জড়িত আছে বুলি আমি ভাবোঁ। গতিকে তেখেতে গম পায়ো আজিলৈকে এই অসম চাহ মজদুৰ সংঘটোত মানে টেক কভাৰ কৰা নাই। আমি ভাবোঁ যদি তেখেতে জড়িত নাই তেতিয়াহ'লে অসম চাহ মজদুৰ সংঘ আমাৰ এই মৰাণ শাখাৰ তেখেতে আমাৰ যিমান দিন তেখেতে আমাৰ চাহ শ্ৰমিকৰ মৰাণ শাখাৰ বাগানৰ যিখিনি আছে তেখেতে চলাই থাকিব বুলি, তেখেতৰ টেক সেৱাৰ কৰি ল'ব বুলি আমি আশা কৰোঁ। চলাটো কৰিলোঁ কৰিলোঁ।